দিদি দেখো দাদার নতুন পার্সেল আইছে গাইস মই এইমাত্র এটা পার্সেল আনবক্সিং ভিডিও বনালো কিন্তু ইয়াতে বহি আছিলো দাদাৰ আৰু এটা পার্সেল দি থৈ গৈছে 164 रुपीसर সো বলক এটো আপোনালোকৰ লগত শেয়াৰ কৰো আৰু এটো যেহেতু ওপেন বক্স পার্সেল আছিল কাৰণ ইয়াত মানে ওপেন কৰি আগতে দেখুৱাই থৈ যায় তো হেতু মানে ওপেনই হৈ আছে তথাপি আপোনালোকৰ লগত শেয়াৰ কৰো আপোনালোকৰ কামত আহিব যদি এটোৰ লিংক লাগে তেতিয়ালে মোক ক'ব মই কমেন্টত দি দিম আৰু এইটো হৈছে দুটা বক্স কাপোৰৰ বক্স যাতে কাপোৰবোৰ ভালকে ৰাখিব পাৰে আৰু এইটো মোৰ দাদাই আনিছে দাদাৰ কাপোৰবোৰ ৰাখিবলৈ আৰু কোৱালিটি বহুত প্ৰিমিয়াম মিশৰ পৰা আনিছে 164 रुपीसर আৰু ইয়াত দুটা চেইন আছে আৰু মোৰ আৰু এটা ভিডিওত চাইছে চাগে মই মোৰ হোস্টেল ৰুমৰ কাৰণে আনিছিলো আৰু এটো ঘৰৰ কাৰণে আনিছে দাদা কিন্তু মই যেটো আনিছো হেতুতকে কোৱালিটি এটোৰ ভাল বেছি কাৰণ এটোৰ ভিতৰত চাওক এটা প্লাষ্টিক আছে যেটোৰ কাৰণে এটো ফোল্ড হৈ নাযায় আৰু মোৰটো ফোল্ড হৈ যায় এটো চাওক চেইন কেইটা বহুত ধুনিয়া কালাৰটো বহুত ধুনিয়া লেতাৰা হৈ গলে দেখা না যাব ধুলি পৰিলেও আৰু ইফালে আছে এটা হোল্ডাৰ এটো ধৰি পেলাই আপোনালোকে এটা জায়গাৰ পৰা আৰু এটা জায়গাত লৈ যাবও পাৰিব আৰু দুটাৰ প্ৰাইস হৈছে 164 रुपीसर যদি লিংক লাগে তেতিয়ালে কমেন্ট কৰক সো আৰু এটো কেনেকুৱা লাগিছে এটো প্লিজ কমেন্টত জনাব টাটা